নমস্কাৰ মই প্লাবিতা মোৰ এটা নতুন ভিডিঅ' লৈ পুনৰ আপোনালোকৰ ওচৰত এইকেইদিন নিউজ চেনেল আৰু সামাজিক মাধ্যমত এটা বিষয় খুবেই চৰ্চিত হৈ আছে ট্ৰেডিং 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 মানে কি বা ট্ৰেডিং ট্ৰেডিঙৰ নামত অসমত হৈছে কি ট্ৰেডিং মানে মানুহে এইটোৱেইভাৱে ইজি মানি প্ৰফিট তিনি চাৰি বছৰ পইচা তুমি ট্ৰেড কৰা ট্ৰেডিঙৰ নামত লগোৱা আৰু ডাবল প্ৰফিট লোৱা আৰু সোনকালে কৰপতি হোৱা এইটো জানো সম্ভৱ এইটো সম্ভৱ কেতিয়াও নহয় ট্ৰেডিং এটা বস্তুটো বহুত এটা কমপ্লিকেটেড বস্তু এইটো মানে আমাৰ সাধাৰণ শ্ৰেণীৰ কাৰণে এইটো একেবাৰেই ইজি বা সম্ভৱ নহয় বহুত ডাঙৰ ডাঙৰ ট্ৰেডাৰ যিবিলাক ইণ্টাৰনেশ্যনেল ট্ৰেডাৰ আছে এইটো বহুত ৰিক্স হয় আৰু প্লাছ এইবিলাক বেংকৰ যিবিলাক এডভাইজাৰ আছে বা মাৰ্কেটিং এডভাইজাৰ আছে এইবিলাকহে ট্ৰেডিঙৰ বিষয়ে বহুত জ্ঞান আছে আমাৰতো একো নলেজেই নাই ট্ৰেডিঙৰ ওপৰত সেইকাৰণে আমি সাধাৰণ শ্ৰেণীৰ মানুহে আমাক প্ৰলোভন দেখুৱাই ট্ৰেডিং কৰিবলৈ যে কয় এইটো আপোনালোকে কেতিয়াও নকৰিব আৰু এতিয়া আপোনালোকে নিউজ চেনেলবিলাকত দেখিয়ে আছে ইয়াৰ পৰিণাম মানুহবিলাকে কেনেধৰণে ভোগ কৰিবলগা হৈছে আৰু হৈছে এইটো ঊনৈছশ বিছ চনত চাৰ্লছ পনজি নামৰ এজন মানুহে ট্ৰেডিং কৰিছে কৰিছিল সেই ট্ৰেডিঙৰ পৰা তেওঁ বহুত প্ৰফিট হৈছিল আৰু তেওঁ বহুত পপুলাৰ হৈছিল কিন্তু আমাৰ এতিয়া ট্ৰেডিঙৰ নামত মানুহে এটা ব্যৱসায় কৰিছে ক'লামণি মানে ব্লেক মানে ব্লেক মণিৰ কথা কৈছোঁ ব্লেক মণিখিনি বা বহুত মানুহে এই ট্ৰেডিঙত ব্যৱহাৰ কৰে তেওঁলোকে ব্যৱহাৰ কৰে কোনবিলাকে যিবিলাকে অলপ এই বিষয়ত জ্ঞানটো আছে তেওঁলোকে কৰে আমাৰ নিচিনা সাধাৰণ মানুহৰ কাৰণে এইটো সম্ভৱ নহয় আৰু নেক্সট কথা হৈছে কি স্কেম এপবিলাকে আমাৰ অসমীয়া মানুহৰ পৰা বা সাধাৰণ শ্ৰেণীৰ মানুহৰ পৰা পইচা লোড কৰি নি আছে এতিয়া যেনেকৈ সকলোৱে জানে গুৱাহাটী দীপাংকৰ তেওঁ বহুত টকা তেওঁ মাত্ৰ ট্ৰেডিঙৰ নামত আশী লাখ টকাহে ট্ৰেডিং কৰিছিল তেওঁ কিন্তু কি কৰিলে আমাৰ সাধাৰণ শ্ৰেণীৰ মানুহৰ পৰা লাখে লাখে কোটি কোটি টকা লৈ তেওঁ বিলাসী জীৱন যাপন কৰিলে আমাৰ কাৰণে টকা এহেজাৰ এটা হেৰাই যোৱা বহুত ডাঙৰ কথা এতিয়া আমাৰ নিচিনা কিছুমান মানুহৰ লাখ লাখ কৰৰ টকা লৈছে মোৰ ওচৰত এগৰাকী তেওঁ আহিছিলে মানুহ মোক কৈছিলে ট্ৰেডিং কৰাৰ বিষয়ে তেওঁলোকৰ অফিচতো বহুতে ট্ৰেডিং কৰিছে বোলে এতিয়া মই ক'লোঁ মই এইটো বিষয়ে মোৰ ইমান আইডিয়া নাই মই এতিয়া নকৰোঁ মই অকণমান ষ্টাডি কৰিব লাগিব এই বিষয়টোৰ ওপৰত তেওঁ অফিচৰ মানুহৰ ছয় লাখ আঠ লাখ তেনেকৈ গৈছে পাছত মোক ক'লে বোলে এনেকুৱা তেনেকুৱা কথা মোৰ আমাৰ লগৰ এনেকুৱা তেনেকুৱা হ'ল মই তেতিয়া কৈছিলোঁ যে মই তোমাক যে কৈছিলোঁ যে কথাটো এই বিষয়টো অকণমান মই ষ্টাডি কৰি ল'ব লাগিব তেতিয়াহে মই টেটটোত নামিম এই মানে বিভাগটোত এতিয়া আমাৰ যি দীপাংকৰ শইকীয়া বিশাল ডিব্ৰুগড়ৰ বিশাল ফুকন বিশাল ফুকনৰ লগত জড়িত হৈ আছে এতিয়া আমাৰ এই জনপ্ৰিয় চেলিব্ৰেটি অভিনেত্ৰী চুমি বৰা চুমি বৰাকতো চবেই জানে তেওঁ উদয়পুৰ পে পেলেছত তেওঁ বিবাহৰ অভ্যৰ্থনা অনুষ্ঠান কিমান মানে চেলিব্ৰেটীৰ দৰেই চেলিব্ৰেটিৰ দৰেই তাত পালন কৰিছিলে সেইয়া কাৰ টকা আমাৰ সাধাৰণ শ্ৰেণী টকা লৈ তেওঁ তাত বিলাসী জীৱন কৰিছিলে আৰু তেওঁ হনিমন কৰিবলৈ ক'ত গৈছে ডুবাই ভোজ ভোজ খালিফাত ভোজখালীপাত কোন কোন যায় ছালমান খান শ্বাহৰুখ খান অমিতাভ বচ্চন ইত্যাদি এই চুমি বৰাই তেওঁ আমাৰ অসমীয়া ছবি জগতৰ বহুতো নামী দামী তাৰকাক তেওঁ বিনিয়োগ কৰি ট্ৰেডিঙত ট্ৰেডিঙত ট্ৰেডিঙৰ এই ট্ৰেডিঙক ট্ৰেডিং কৰাইছে এতিয়া মেইন কথাটো হৈছে তেওঁলোকৰ যে পইচাটো ঘূৰাই পাব সেইটোতো অসম্ভৱ তেওঁ সেই লোকে সেই পইচা বিলাসী জীৱন যাপন কৰিলে আৰু হৈছে অসমৰ আৰু এজন নাম স্বপ্ননীল দাস তেওঁ গুৱাহাটীত ট্ৰেডিঙৰ ওপৰত তেওঁ ট্ৰেডিং ইনষ্টিটিউট আছে তাত বহুত ল'ৰা ছোৱালী গৈছে তেওঁ ট্ৰেডিঙৰ ওপৰত বহুতখিনি শিক্ষা দিয়ে এতিয়া অৱশ্যে তেওঁক পুলিচে গ্ৰেপ্তাৰ কৰিছে কিন্তু এজন উচ্চপদস্থ আৰক্ষী বিষয়াই মই নিউজতে কোৱা শুনিছিলোঁ তেওঁলোকে কিন্তু কৈছিলে এটা কথা যে মানে আপোনালোকে কাৰোবাৰ যদি এনেকৈ পইচা মানে হেৰাইছে আপোনালোকে এখন নিজৰ নিজৰ থানাত এখন এজাহাৰ দাখিল কৰিব বাই চাঞ্চ মানে পইচাটো ঘূৰাই পোৱাৰ কিছুমানৰ চাঞ্চটো মানে থাকেই কৈছে আমি এনেকৈ পইচা আগতে ঘূৰাই দিছোঁ সেইকাৰণে আপোনালোকে এইটো কাম নিশ্চয় কৰিব আৰু মই সাধাৰণ শ্ৰেণীৰ মানুহক এইটোৱেই ক'ব বিচাৰোঁ আমাৰ নিচিনা মানুহবিলাকে বেংকত যাব লাগে বেংকৰ মেনেজাৰৰ লগত আলোচনা কৰিব লাগে বা তাত কোনটো ক'ত পইচা থ'লে ভাল মই জনাত এনেই মিউচুৱেল ফাণ্ড বা আমাৰ ডাকঘৰ এইবিলাকে আমাৰ সাধাৰণ শ্ৰেণীৰ কাৰণে বহুত ভাল বিশ্বাসযোগ্য আপোনালোকে পাৰিলে তাতে থ'ব নহ'লে আৰু কেইগৰাকী চুমি বৰা জন্ম হ'ব আমি কেনেকৈ জানিম তেওঁ চুমি বৰাই কোটি কোটি টকা লোড কৰি তেওঁ উদয়পুৰ প্লেছত বিবাহ চেৰিমানি কৰিলে য'ত আমাৰ নিচিনা মানুহৰ কাৰণে সম্ভৱেই নহয় তেওঁ এটা আমাৰ নিচিনা সাধাৰণ মধ্যবিত্ত পৰিয়ালৰ পৰা অহা তেওঁটো এগৰাকী নৃত্য কৰিঅগ্ৰাফাৰ আৰু অৱশ্যে তেওঁ গানো গায় নেকি দেই গানো গায় মই ইমান ইমান মই তেওঁৰ বিষয়ে ইমান নাজানো কিন্তু এতিয়া মানে নিউজত পাওঁ আৰু তেওঁ বিষয়ে অলপ অলপ আৰু মেইন কথাটো হৈছে কি আমি এই এইটোৱেই হ'ব লাগিব আমি এতিয়া এই ট্ৰেডিঙৰ নামত ভুল যাব নালাগে আমি আগৰ পৰা যিবিলাক ডাকঘৰত থওঁ বেংকত থওঁ আমাৰ কাৰণে সেয়াই বহুত ভাল ট্ৰেডিং বস্তুটো আমাৰ সাধাৰণ শ্ৰেণীৰ মানুহৰ কাৰণে একেবাৰে যোগ্য নহয় এইটো বিষয়ে বহুত ষ্টাডি কৰিব বহুত ডাঙৰ ডাঙৰ এক্সপাৰ্ট আছে ট্ৰেডিং ইণ্টাৰনেশ্যনেল লেভেলৰ বহুত ডাঙৰ ডাঙৰ ট্ৰেডিং এডভাইজাৰ আছে সেইবিলাকে বহুত মানে ৰিস্ক লৈ ট্ৰেডিঙত পইচা থয় আমি এইটো কাম কেতিয়াও কৰিব নালাগে কি ক'ম আৰু যদি মোক কিবা কোৱাত ভুল হৈছে ক্ষমা কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব শ্বেয়াৰ বা লাইক কৰিবলৈ নাপাহৰিব নমস্কাৰ